चपरा चपरे खहिसे नर बुकु चकुर पसारते जा कैसे आहुधान पथार ए दृश्य सुवनशिरी पारर लखीमपुर बिहपुरिया सुवनशिर खहनियाई लैसे कल रूप चपरा चपरक खहिसे आहुधान पथार खहनियाई पांचक गावल आनी व्यापक भाबुकी राइजर आवेदन निवेदन प्रतिबादर पिछतो कानखार नाय प्रशासनर बारिका काख चापी अहार लगलगे निद्राहरण अंचलबासीर এই বিষয়ত আমি চৰকাৰক বারে বারে দাবী জনাৰ বা আহ্বান জনাইছিলোঁ, কোনো আমাক গুৰুত্ব নিদিলে। গতিকে আমি আৰু আহ্বান জনাইছোঁ, আমাৰ বৰ্তমান এই বাৰিষা আহি আছে আৰু গৰাখহনীয়া সময় আহি আছে। গতিকে তাৰ আগত আমাক এই গৰাখহনীয়া প্ৰতিৰোধ কৰিবৰ কাৰণে আমাক চৰকাৰে ব্যৱস্থা কৰি দিব। জলসম্পদ বিভাগৰ মন্ত্ৰীগৰাকীয়ে বিগত বৰ্ষৰে এই অঞ্চলটো পৰিদৰ্শন কৰি গৈছিল আৰু এই অঞ্চলটোৰ ৰাইজক তেওঁ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে এই খহনীয়া ৰোধৰ ক্ষেত্ৰত, কিন্তু বাস্তৱ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰিলে, যাৰ ফলতে আকৌ পুনৰ নদীখনৰ খহনীয়াই তীব্ৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে তহঘৰীয়া অঞ্চলত। ইফালে উন্মুক্ত মথাউৰিয়ে নিদ্ৰাহৰণ কৰিছে তিনিচুকীয়াৰ নৈপৰীয়াৰ। বাৰিষা পালেহিয়ে, কিন্তু এই পর্যন্ত সম্পূর্ণ নহল মথাউরি নির্মাণের কাম। তিনিচুকীয়ার দিরাক সুমনি মথাউরি নির্মাণের কাম অর্ধেক অংশহে সম্পন্ন হয়েছে। উল্লেখযোগ্য যে প্রায় 4,80,00,000 টাকা ব্যয় সাপেক্ষে নির্মাণ করা হয়েছে এই মথাউরি, কিন্তু ঠিকাদারর লেহেমিয়া কামর বাবে নির্মাণ আধরুয়া হয়ে রয়েছে মথাউরিটোর, যার ফলত এতিয়া ত্রাহি মধুসূদন সরিছে অঞ্চলবাসী। অঞ্চলটোত ভয়ঙ্কর প্রলয়ের শঙ্কা রাইজর। আর দিয়াক সুমনি অঞ্চলের 3 কিলোমিটার অঞ্চল একেবারে সংকটজনক অবস্থাত আছে। এই 3 কিলোমিটার অঞ্চলের ভিতর এতিয়া 2012 চনের পর আজি 2020 চনলৈকে মাত্র ইয়াতে প্রায় 1,000 মিটারমান তেওঁলোকে নির্মাণ করে তুলিছে। আসলে মুখ্যমন্ত্রী ডাঙরিয়া কলে আমি আশা করেছিলো, কিন্তু 20 দিন হওয়া তো এটা 20 দিন বহুদিন পার হয়ে গেল, এতালে কামটো হয়ে উঠা নাই। এই যে আমার মুঠাই তো ভাগি শেষ পর্যায় পালেহি, মাত্র অকল এই 4 কিলোমিটার সমস্যা, এই নদীখনের মুঠাই সমস্যা নহয়তো, ইয়ার বহু সমস্যা আছে দিনখনের আগত, সিফালে তো বহুত গাঁও আছে। তেওঁলোকৰ এটাই দাবী কৰিছে যে অতি শীঘ্ৰে ইয়াৰ যি স্থায়ী সমাধান বিচাৰিছে, যি সময়ত চাৰিওফালে কৰোণাৰ আতংক আৰু তাৰ মাজতে এতিয়া বাৰিষাৰ আহিবলৈ আৰু বাৰিষাৰ অহাৰ আগমুহূৰ্তত আচলতে কেনেদৰে এই মথাউৰিসমূহৰ যি নিৰ্মাণৰ কাম দ্ৰুতগতিত আৰম্ভ হ'ব, অনাগত দিনত আচলতে দেখিবলৈ পোৱা যাব এইসমূহ মথাউৰিৰ কাম কিমান দ্ৰুতগতিত আৰম্ভ হ'ব। বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে লকডাউনৰ বাবে ৰাজ্যবাসীৰ এতিয়া হাহাকাৰ পৰিস্থিতি। এনে পরিস্থিতিত যদি বানে তাণ্ডবর সৃষ্টি করে, বিলাই বিপত্তির অন্ত নোহা হব সাধারণ রাইজর। সময় থাকুতে সরকার সজাগ নহলে আর্থিকভাবে অধিক জুরুলা হব এই রাজ্যখন, গৃহহীন হয়ে পড়ব বহু পরিয়াল। এমুঠি অন্নর বাবে করবলিয়া হব হাহাকার। ব্যুরো রিপোর্ট, DY365।